तो हे गाइस वेलकम बैक टू अनदर भिडिओ। तो बनिबनिकल লৈ আহিলো এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিও হয়। বনিবনিকল আজিৰ এই ভিডিওটোত আমি আলোচনা কৰিম যে HDFC বেংকৰ যেতিয়া আপোনালোকে নেট বেংকিং কৰিব যায় বা আপোনালোকৰ যেতিয়া অনলাইন ট্ৰানজাকশন কৰিব বিচাৰে তেতিয়া আপোনালোকৰ দুটা বস্তু লাগে। এটা হল কাস্টমাৰ আইডি, তাৰ পিছত হল পাসওয়ার্ড বা আইপিন। তো আপোনালোকে নিশ্চয় গম পায় যেতিয়া আপোনালোকে HDFC বেংকৰ এপছ বা আপোনালোকে যদি HDFC বেংকৰ অফিচিয়েল ওয়েবসাইটত গৈ লগইন কৰে তেতিয়া এই দুটা বস্তু লাগে। তো কিবা কাৰণত যদি আপোনালোকৰ আইপিনটো হেৰুৱাইছে বা পাহৰিছে বা যদি আপুনি এতিয়ালৈকে আইপিনটো বনোৱা নাই বা আপোনাৰ ব্ৰাঞ্চত গৈ বনাব দিছে তো হেতু ক্ষেত্ৰত আপোনালোকে এতিয়া যাব নালাগে। আপুনি ঘৰত বহি মোবাইলতে এই আইপিনটো বা পাসওয়ার্ডটো বনাব পাৰিব ইন্টাৰনেট বেংকিংৰ। তো আজিৰ এই ভিডিওটোত আমি হেতুৱে জানিম কেনেকৈ আমি আইপিনটো ঘৰত বহি বনাব পাৰি। তো বলক আজিৰ ভিডিওটো আৰম্ভ কৰো। কিন্তু ভিডিওটো আৰম্ভ কৰাৰ আগত এটা সৰু অনুৰোধ, যদি আপুনি 𝗕𝗂𝘀𝗀𝗀 ইউটিউব চেনেলত প্ৰথমবাৰৰ বাবে আহিছে তেতিয়াহলে প্লিজ সাবস্ক্রাইব কৰিব। এনেকুৱা ইনফরমেটিভ ভিডিওসমূহ আপুনি পাই থাকিব। তো বলক আজিৰ ভিডিওটো আৰম্ভ কৰো। তো প্ৰথমে বনিবনিকল আপোনালোকে আপোনাৰ মোবাইল বা ল্যাপটপত ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিব। তো তাতে আপোনালোকে সার্চ কৰিব লাগিব hdfcbank.com। তো ইয়াতে hdfcbank.com সার্চ কৰাৰ পিছত আপোনালোকে এইটো পেজ আহিব আৰু ইয়াতে আপোনালোকে নিশ্চয় চাইছে ওপৰত লগইন বুলি আছে। তো ইয়াতে ক্লিক কৰাৰ পিছত এইখন পপ আপ আহিব আৰু ইয়াতে তলফালে স্ক্ৰল কৰিলে ইয়াতে লগইন বুলি এটা অপচন পাব, তাতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এইটো পেজ আহিব আৰু ইয়াতে আপোনালোকে তলফালে স্ক্ৰল কৰি যাব, একদম লাষ্টলৈকে স্ক্ৰল কৰি যাব। তো স্ক্ৰল কৰাৰ পিছত ইয়াতে চাওক যে ৰিজেনাৰেট বুলি এটা অপচন আছে, মই জুম কৰি দেখাই আছো। তো এই ৰিজেনাৰেটত আপোনালোকে এবাৰ ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াতে কাস্টমাৰ আইডি বা ইউজাৰ আইডি খুজিব। তো ইয়াতে আপোনালোকৰ কাস্টমাৰ আইডিটো আপোনালোকে নিশ্চয় গম পাব, আপোনালোকৰ ৰেজিষ্টাৰ মোবাইলতো পাব বা আপোনাৰ যেটো পাসবুক তাতেও দিয়া থাকে। তো দিয়াৰ পিছত আপোনালোকে গোট ক্লিক কৰি এইখন পেজত আহিব আৰু ইয়াতে আপোনালোকে তলত যেটো অপচন আছে অথেন্টিকেশন এটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে তলফালে স্ক্ৰল কৰিলে এটা চাব যে ক্যাপচা দিব দিছে। তো ক্যাপচাটো ফিল কৰি আপোনালোকে কন্টিনিউত ক্লিক কৰিব। তো কন্টিনিউত ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ যেটো জিমেইল আইডি হেতু এটা শো কৰিব। তাৰ পিছত আপোনালোকৰ যেটো মোবাইল নাম্বাৰ বেংকৰ লগত জড়িত ৰেজিষ্টাৰ হেতু আপোনালোকে বহাব লাগিব। তো ইয়াতে মোবাইল নাম্বাৰটো দিয়াৰ পিছত আপোনালোকে কন্টিনিউত ক্লিক কৰিব। তো ইয়াতে কন্টিনিউত ক্লিক কৰাৰ পিছত আপোনাৰ যেটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ সেই ৰেজিষ্টাৰ মোবাইল নাম্বাৰত এটা OTP আহিব আৰু যেটো ইমেইল আইডি বা জিমেইল আইডি হেতুটো আপোনালোকৰ এটা OTP আহিব। এই দুইটা OTP ইয়াতে এটাকে বহাব লাগিব। তো বহোৱাৰ পিছত আপোনালোকে তলফালে ইয়াতে চাওক যে কন্টিনিউ এটা অপচন আছে, ইয়াতে ক্লিক কৰিব। তো কন্টিনিউত ক্লিক কৰাৰ পিছত আপোনালোকে এটা চাওক যে এইখন পেজ আহিব আৰু ইয়াতে আপোনালোকৰ যেটো নতুন পিন বা আপোনাৰ যেটো পিন বনাব আইপিন বা পাসওয়ার্ড হেতু আপোনালোকে ইয়াতে দিব লাগিব আৰু এটো আপোনালোকে বহুত ষ্ট্ৰং ৰাখিব যাতে কোনো ধৰণৰ বেমেজালি সৃষ্টি নহয় আৰু এটো বেলেগ ঠাইত লিখো থব। তো এটো দিয়াৰ পিছত ইয়াতে কনফাৰ্মত ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত আপোনালোকৰ আইপিনটো হৈ গল। আৰু ইয়াতে ক্লিক নাওত ক্লিক কৰি আপোনালোকে যিকোনো এখন ব্ৰাউজাৰ সিলেক্ট কৰি ইয়াতে আপোনাৰ যেটো কাস্টমাৰ আইডি হেতু ইয়াতে আকৌ বহাব। বহাৰ পিছত আপোনালোকে কন্টিনিউত ক্লিক কৰিব। তাৰ পিছত আপোনালোকে আকৌ সেই পাসওয়ার্ড যেটো বনালে হেতু আপোনালোকে ইয়াতে দি কেনে আপোনালোকে ইয়াতে তলফালে চাব লগইন বুলি এটা অপচন আছে, ইয়াতে ক্লিক কৰিলে লগইন কৰিব পাৰিব। তো আজিলৈকে মানে বাই জয় অসম।